ভয় কিয়? ৰাতি দেৰিকৈ ঘৰ সোমালে মানুহে কি ক'ব? ইমান চুটি কাপোৰ পিন্ধিলে মানুহে হাঁহিব, ইমান পঢ়ি কি কৰিবি? কিবা হেৰুৱাৰ ভয়ত নে কিবা নোপোৱাৰ ভয়ত? যেতিয়া পেটৰ ভোকত খাবলৈ নাপায়, কোনোবাই কক বকাই থাকে, তেতিয়া কোনোবাই আহি এটকা সহায় কৰিবনে? হস্পিটেলত যেতিয়া আই চিউত জীৱন মৃত্যুৰ লগত যুঁজি আছিলোঁ, কোনোবাই আহি মাত এষাৰ দিছিল নে? পিতাইৰ যেতিয়া টান নৰিয়া হৈছিল, তেতিয়া কোনোবাই আহি এটকা সহায় কৰিছিল জানো? কাক ভয় কৰিম? ভয় কৰিলে মোৰ কিবা লাভ হ'ব নেকি? যদি চুটি কাপোৰ পিন্ধিলে মানুহে হাঁহে, মেখেলা চাদৰ পিন্ধাগৰাকী ধৰ্ষিতা হয় কিয়? অফিচৰ পৰা আহি বজাৰ কৰি আহোঁতে দেৰিকৈ ঘৰ সোমোৱাৰ বাবে যদি মই সমাজৰ দৃষ্টিত বেয়া হয়, তেতিয়াহ'লে বেলি পোহৰ থাকোঁতে ঘৰ সোমালে মোক সেইসকলে কি সহায় কৰিব? মাহৰ মূৰত পোৱা পইচাৰে ঘৰ নচলে, টিউচন কৰি ঘৰ সোমাওঁ, ছয় বজাৰ পৰিৱৰ্তে 8 বাজে, মাজে মাজে গাড়ী নাপাওঁ বাবে খোজকাঢ়িও আহোঁ কুৰ্তা পিন্ধি। কিন্তু সেই নৰপিখাচ কেইজনে আগ ভেটি নধৰিলে শান্তি পাব জানো? তাতো আমাৰ দৰে ছোৱালীৰেই দুখ। যেতিয়ালৈকে মোৰ তলমূৰ কৰি চলোঁ, তেতিয়ালৈকে ভাল ছোৱালীৰ সন্মান, আৰু যেতিয়াই কাৰোবাৰ চকুত চকুত হৈ কওঁ মোৰ পিছত কিয় লাগি আছা, তেতিয়াই প্ৰশ্ন হয় মোৰ চৰিত্ৰৰ ওপৰত। ভাল মানুহ হ'বলৈ চেষ্টা কৰোঁ সঁচা, কিন্তু বেছিকৈ ভাল হ'লেই দেখোন মানুহে কষ্ট দিয়ে। মানুহক ভাল পাওঁ, সেইকাৰণে হাঁহি মাত এষাৰ দিয়াটো মোৰ কেনেকৈ ভুল হ'ব পাৰে? মোৰ হাঁহিত কাৰোবাৰ বুকু পিন্ধিলে মোক জোৰকৈ টানি নিয়াটো আইনমতে অপৰাধো হ'ব পাৰে। আনৰ উপকাৰ কৰিবলৈ সৰুৰ পৰা শিকিছোঁ, কিন্তু এতিয়া দেখোঁ উপকাৰীক অজগৰে খায়। ধুনীয়া হাঁহিৰ আঁৰত কিমান যে বিষাদ কোনে বুজিব? ধৈৰ্য ধৰিবলৈ কলিজাৰ প্ৰয়োজন, ঠিক তেনেকৈ কাৰোবাৰ অপেক্ষা কৰিবলৈ মানসিক শক্তিৰ প্ৰয়োজন। আজিৰ প্ৰিয়জন কাইলৈ শত্ৰু হোৱাটো চাগে সময়ৰ খেল, সেয়েহে আজি হহুৱাই থকা মানুহজনে কাইলৈ সকলোতকৈ বেছি কষ্ট দিয়ে। হয়তো এয়াই ভালপোৱা, হয়তো এয়াই জীৱন। জীৱনৰ অভিজ্ঞতাই বহুত ডাঙৰ শিক্ষা দিয়ে, সেই শিক্ষাই মানুহক নতুনকৈ জীৱন দিবও পাৰে আৰু ধ্বংস কৰিবও পাৰে। সেইকাৰণে কওঁ, ভয় কিয়? পৃথিৱীৰ আটাইতকৈ ভয়ানক প্ৰাণী হৈছে মানুহ, যিয়ে সকলো শেষ কৰি দিব পাৰে। আপোন ভালেই জগত ভাল কথাটো মনত আছে নহয়? কৰ্মক বিশ্বাস কৰিব, ভাগ্যক নহয়। চিনাকি মানুহৰ উন্নতি হ'লে জুয়ে পোৰাৰ দৰে গা জ্বলি উঠাটো তেনেই স্বাভাৱিক, কাৰণ নিজে কৰিব নোৱাৰোঁ যেতিয়া আনে ভাল কাম কৰিলে কেনেকৈ সহ্য হ'ব? সেইকাৰণে সুধিছোঁ, ভয় কিয়? এচামে আকৌ ৰাজভোগ খোৱাৰ কাৰণে আমাৰ দৰে সৰু সুৰা মানুহৰ লগত আৱেগৰ ফাকু খেলে, তথাপিও ৰজাৰ জানো শান্তি আছে। থাকিব পাৰে ডাঙৰ ডাঙৰ অট্টালিকা, বিলাসী গাড়ী, কিন্তু আমাৰ দৰে শান্তিৰ টোপনি আহিব জানো? নিজৰ স্বাৰ্থৰ কাৰণে কৰা সম্পৰ্কই সকলো বুজাই দিয়ে যে ভয় নকৰিব, দুখ নকৰিব, হতাশ নহ'ব, নিজক বিশ্বাস কৰক, আনতকৈ নিজক শ্ৰেষ্ঠ কৰাৰ প্ৰতিযোগিতা কৰক, নহ'লে আনক ক্ষতি কৰাৰ ষড়যন্ত্ৰৰ বলি নিজেই হ'ব। ইতিহাস সাক্ষী আছে, হাজাৰজনক অশান্তি দিয়াজনক নেদেখাজনে কেতিয়াও শান্তিত থাকিবই নিদিয়ে। সেয়ে কওঁ, ভয় কিয়? ভগৱান আছে, এতিয়াও আছে, আমাৰ মাজত আছে। যেতিয়া চাৰিওফালে অন্ধকাৰে আৱৰি ধৰিব, তেতিয়া মনত ৰাখিব,
পোহৰ হবলৈ বেছি সময় নাই। যেতিয়া আপোনাৰ লগত কোনো নাথাকিব তেতিয়াই ভাবিব পৃথিৱীৰ আটাইতকৈ ডাঙৰ শক্তি ভগৱান আপোনাৰ লগত আছে। সেয়ে কওক, ভয় কিয়? আপোনাৰ নলে গলে লগা বন্ধুজনক হিয়া মন উজাৰি নিদিব, কাৰণ কোনে কেতিয়া সাপ হৈ খুটিয়াই কোনেও নাজানে। আজিৰ নলে গলে লগা বন্ধুজনে কাইলৈ গলে গলে লাগিবও পাৰে। নিজক বিশ্বাস কৰক, কৰ্মক বিশ্বাস কৰক। ভয় কাক কৰিব, ভয় নকৰিব। ধন্যবাদ।